মাজলুইটত নোহোৱা হল গায়ত্ৰী। শৰাইঘাটৰ ওপৰত পোৱা গ'ল গায়ত্ৰীৰ চেণ্ডেল মোবাইল। তাৰ পিছতেই ৰাজ্যত চাঞ্চল্য। পল্টন বজাৰ আৰক্ষী থানাত নিয়োজিত গায়ত্ৰী হাজৰিকা নামৰ মহিলা কনিষ্টবলগৰাকীৰ সন্ধানত পুৱাৰে পৰা চলিল এছ ডি আৰ এফৰ অভিযান। কিন্তু মহাবাহুৰ বিশাল বক্ষৰ পৰা গায়ত্ৰীৰ কোনো খবৰ উলিয়াবলৈ সফল নহল উদ্ধাৰকাৰী বাহিনী। পিছে কিয় অকালতে জীৱনৰ চৰম সিদ্ধান্ত ললে গায়ত্ৰী হাজৰিকাই? পৰিয়ালেও নাজানে, আৰক্ষীয়েও নাজানে। নিশা দহ বজালৈকে পৰিয়ালৰ সৈতে ফোনত যোগাযোগত আছিল গায়ত্ৰী। তেতিয়ালৈকে স্বাভাৱিকভাৱেই কথা বতৰা পাতি আছিল। পিছত ফোন কৰোঁতে গায়ত্ৰীয়ে তোলা নাছিল ফোন, বাজি বাজি শেষ হৈ গৈছিল। পুৱা ফোন তুলিছিল শৰাইঘাটৰ ছিকিউৰিটিয়ে। ৰাতি দহটাৰে কথা পাতিছে, দহটাৰ পিছত ফোন অফ চুইচ অফ, মানে কালি ৰাতি দহটা, কালি দহটাত বাইক হৈ কথা পাতিছে, মাক হৈ কথা পাতিছে, দহটাৰ পিছত তাই ফোন মই চুইচটো অফ থাকে, চুইচ অফ নহয়, চুইচ খোলাতে ফোনটো ধৰা নাই। কোনো কমে নাই, তাৰ গাটো বেয়া সেইটো জানো। আৰু কিবা ডিপ্ৰেশ্যনত থকাৰ কথা কৈছিলে? ডিপ্ৰেশ্যন তাৰ অসুখ হৈ আছে মই জানো, তাই মাজে হস্পিটেলত গৈছে কালি পৰহি। নগাঁও জিলাৰ বৰহমপুৰত ঘৰ গায়ত্ৰী হাজৰিকাৰ। 2003 চনত হাইস্কুল শিক্ষান্ত পৰীক্ষাত প্ৰথম বিভাগত শিক্ষাৰ্থীৰে উত্তীৰ্ণ হৈছিল গায়ত্ৰী হাজৰিকা। খেলা ধূলা নাটকতো ৰাপ আছিল গায়ত্ৰীৰ। বন্ধুবৰ্গৰ লগতো বজাই ৰাখিছিল সু সম্পৰ্ক। তেন্তে কিয় গায়ত্ৰীয়ে বাছি ল'লে এই পথ? খবৰ ওলাল গায়ত্ৰীয়ে ছুইচাইড নোট লিখি থৈ যোৱা বুলি, য'ত গায়ত্ৰীয়ে আপত্তি কৰা স্বত্তেও হেনো শিলহাকৰ উচ্ছেদ অভিযানত অংশ ল'বলৈ জোৰ দিয়া হৈছিল গায়ত্ৰীক। ইয়াকে লৈ সৃষ্টি হ'ল প্ৰতিক্ৰিয়াৰো। তাতো বিশাল বেমাৰ, মানে আপুনি ক'ব গ'লে জণ্ডিছে, হালধীয়া পৰি গৈছে এইবিলাক। এতিয়া সি ডিউটি কৰিব পাৰে নাপাৰে যাই আমি ইমান নাজানো হা, কিন্তু আমাৰ ছোৱালীটো বেমাৰ। ডক্টৰ দেখাই বাহিৰত দেখাইছে, হায়দৰাবাদত দেখাই কৈছে আৰু। এতিয়া চাকৰিৰ কথা, ছুটি পায়, ইহঁতৰ কথা এইবিলাক আমি নাজানো। কিন্তু আৰক্ষীয়ে দাবী তুলিলে তেনে কোনো ছুইচাইড নোট পোৱা নাই বুলি। এনে কথা মিছা বুলি জনালে পৰিয়ালৰ লোকেও। এইটো মিছা কথা, এইটো আমি পাইছোঁ। তাই শিলগাঁৱৰ ক'ত ডিউটিয়ে কৰা নাই, তাই ইয়াতে কলৰ থানাত বহে, তাতে আহে। আজি মই শিলগাঁৱৰ খুদি আমাৰ নিজৰ বেয়া লাগে, এটা মিছা কথা ওলাইছে। শিলহাকত তেওঁ ডিউটি দিয়া হৈছিল যদিও, কিন্তু পিছত তেওঁ ৰিকুৱেষ্ট হোৱাৰ কাৰণে তেওঁ ডিউটিলৈ পঠোৱা নহ'ল, বৰঞ্চ তেওঁ ছুটিত হে গৈছিল। ছুটিত নহয়, ছুটিত গৈ পেলাই যোৱাকালি আহিলে, অহাৰ পিছত কি পৰিস্থিতিত ক'ত গ'ল এইটো আমি এতিয়া বিচাৰি আছোঁ। যদি পৰিয়ালৰ দাবী সঁচা হয় তেন্তে কি মানসিক চাপত আছিল গায়ত্ৰী? প্ৰাপ্ত খবৰ মতে জণ্ডিচ ৰোগত আক্ৰান্ত হৈ আছিল গায়ত্ৰী। অসুস্থ হৈ থকাৰ পিছতো উচ্চপদস্থ বিষয়াই গায়ত্ৰীক বলপূৰ্বক ডিউটি দিছিল। ঘটনা যিয়ে নহওক, কনিষ্টেবল গায়ত্ৰী হাজৰিকাৰ চৰম সিদ্ধান্ত গ্ৰহণৰ আঁৰত উচ্চপদস্থ আৰক্ষীৰ যে হেঁচা আছে তাৰ আভাস স্পষ্ট হৈ পৰিছে। তদন্ত কৰিলে হয়তো স্পষ্ট হ'ব গায়ত্ৰীৰ নিখোজৰ আঁৰৰ কাৰণ। আজাৰাৰ পৰা ধ্ৰুৱজ্যোতি তালুকদাৰৰ সহযোগত নিউজ ডেস্ক, নিউজ 18 অসম নৰ্থ ইষ্ট।